নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল নিশ্চয় আপোনালোক ভালে আছে ভক্তি দৰ্শন অসম চেনেলে পুনৰবাৰ স্বাগতম জনাই আজি এটা অতি গুৰুত্বপূৰ্ণ টপিক আপোনালোকৰ মাজলৈ লৈ আনিছোঁ আপোনালোক কিয় দুখীয়া গৃহত জন্মগ্ৰহণ কৰে আৰু কেনেকৈ ধনী গৃহত জন্মগ্ৰহণ কৰিব এই বিষয়ক এটা ভিডিঅ' বনাই লৈ আহিছোঁ ইয়াত কৃষ্ণই কি কৈছে কৃষ্ণই গীতাত কি বাণী কৈছে এই বিষয়ে এটা সুন্দৰকৈ ভিডিঅ' বনাই লৈ আহিছোঁ যদি ভিডিঅ'টোৰ কথাখিনি আপোনালোকে ভাল পায় তেতিয়াহ'লে লাইক শ্বেয়াৰ কমেণ্ট কৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আহকচোন আজি ভিডিঅ'টোৰ মাজলৈ আগবাঢ়িছ এই সংসাৰত এনে কিছুমান মানুহ থাকে যিসকল জন্মৰ পৰাই বিভিন্ন সমস্যাত জৰ্জৰিত হৈ থাকে কোনোবা অন্ধ কোনোবা কণা খুড়া আদি হৈ জন্ম লয় আৰু আন কাৰোৱাৰ সৈতে এই সমস্যাসমূহ জীৱনৰ আধা বাটত ঘটে কোনোবা অকাল মৃত্যু বৰণ কৰে আৰু কোনোবা জীৱনৰ শৈশৱৰ পৰাই নৰক যন্ত্ৰণা পাবলৈ বাধ্য হয় কোনোবা দুখীয়া গৃহ জন্ম লয় আৰু কোনোবাই সোণৰ চামুচ মুখলৈ পিঠিবলৈ আহে অৰ্থাৎ অত্যন্ত ধনীঘৰত জন্মগ্ৰহণ কৰে এই প্ৰশ্ন সকলোৰে মনলৈ আহে যে প্ৰত্যেক মানুহ জন্মৰ সময়ত ভিন্ন ভিন্ন পৰিস্থিতিৰ সন্মুখীন কিয় হয় কিয় মানুহ ভিন্ন ভিন্ন ঠাইত জন্মগ্ৰহণ কৰে কিয় কিছু লোক আকস্মিকভাৱে ধনী হৈ পৰে কিয় মানুহ হঠাৎ দুখীয়া হৈ যায় এই সমস্ত প্ৰশ্নৰ উত্তৰ আমাৰ প্ৰাচীন শাস্ত্ৰসমূহত সুন্দৰকৈ লিখা আছে আমি সকলোৱে জানো যে কুৰুক্ষেত্ৰ যুদ্ধৰ পিছৰ আৰু পৰীক্ষিত জন্মৰ সময়ত ভগৱান শ্ৰীকৃষ্ণ আৰু অৰ্জুনৰ মাজত যি কথোপকথন হৈছিল তাক গৰ্ভগীতা বোলা হয় আৰু এই গৰ্ভগীতাত ভগৱান কৃষ্ণই অৰ্জুনক ওপৰত উল্লেখিত সকলো প্ৰশ্নৰ উত্তৰ সুন্দৰকৈ দি থৈ গৈছে ভগৱান শ্ৰীকৃষ্ণই কৈছিল হেই অৰ্জুন এই সংসাৰৰ প্ৰায় প্ৰতিজন মানুহ মায়াত বন্দী কি বস্তু মানুহে পাব কি লাভ কৰিব সেই চিন্তা মানুহৰ মনৰ পৰা কেতিয়াও দূৰ নহয় মানুহৰ অস্ত্ৰপ্ৰহৰ মায়াত বন্দী আৰু মায়াৰে অন্ত পৰে সেইকাৰণে মানুহৰ বাৰম্বাৰ জন্মৰ মৃত্যু হয় অৰ্জুনে তেতিয়া কৃষ্ণক কৈছিল সেয়ে আমাৰ মণি বিচাৰে প্ৰভু আৰু আমাৰ মন হৈছে আপোন ইচ্ছাত চলা ফুৰা কৰা হাতীৰ দৰে আৰু এই মনৰ তৃষ্ণা কেতিয়াও দূৰ নহয় কৃষ্ণই কৈছিল নিসন্দেহে এই মন হাতীৰ দৰে আৰু এই মনে পঞ্চ ইন্দ্ৰিয়ক নিয়ন্ত্ৰণ কৰে কিন্তু পঞ্চ ইন্দ্ৰিয়ৰ পৰা উদ্ভৱ হয় কাম শুদ্ধ লোভমোহাৰো অহংকাৰ আৰু এইসমূহৰ মাজত অহংকাৰ অতি ঘৃণনীয় অহংকাৰে মানুহক নৰকলৈ লৈ যায় সেইকাৰণে হাতীক যেনেদৰে এজন মাউতে নিয়ন্ত্ৰণ কৰে ঠিক তেনেদৰে মানুহৰ মন ৰূপী হাতীক নিয়ন্ত্ৰণ কৰা সম্ভৱ আৰু দৰকাৰী আৰু তাৰ বাবে প্ৰয়োজন জ্ঞান ৰূপী অংকোশ যাৰ মাধ্যমত মানুহে তেওঁৰ মনত এই ৰিপুসমূহ নিয়ন্ত্ৰণ কৰিব পাৰে তাৰপিছত অৰুজনে শ্ৰীকৃষ্ণক প্ৰশ্ন কৰিছিল হে বাসুদেৱ কিয় কোনো ব্যক্তিৰ স্তিৰ অথবা স্বামীৰ অকাল মৃত্যু হয় কিয় কোনো লোকৰ পুত্ৰৰ অকাল মৃত্যু হয় কিয় কিছুমান মানুহ নিঃসন্তান থাকে কিয় কিছুমান মানুহ নপুংস হয় উত্তৰত শ্ৰীকৃষ্ণই কৈছিল কাৰোবাৰ পৰা নিৰ্ণ লৈ যদিহে কোনো লোকে পৰিশোধ নকৰে সেই গৃহস্বামী অথবা স্ত্ৰীৰ অকাল মৃত্যু হয় অথবা কোনো ব্যক্তিয়ে যদি পৰপুৰুষ গমন কৰে বা পৰস্ত্ৰী গমন কৰে একেফলে ভুগিব লাগিব যি ব্যক্তিয়ে অইন কাৰোবাৰ অমাননত ধন সম্পদ আত্মসাত কৰে তেনে ব্যক্তিৰ পুত্ৰ বা কন্যাৰ অকাল মৃত্যু হয় কাৰোবাক প্ৰতিশ্ৰুতি দি সময়ত সেই কাম সম্পূৰ্ণ নকৰিলে মানুহ নপুংস হৈ জন্ম লয় যি লোকে ভূমত্যা কৰে তেনেলোক দুয়োজন মতে নিসন্তান হৈ জন্মগ্ৰহণ কৰে লগতে কৈছিল সেই অৰ্জুন যিয়ে স্বৰ্ণদান কৰে যিয়ে অৰ্থদান কৰে আৰু সেই দানৰ বাবে কোনো অহংকাৰ নকৰে তেওঁলোকৰ সেই সমস্ত বস্তুৱে প্ৰাপ্ত হয় যিয়ে অন্নদান কৰে তেওঁলোকৰ স্বৰূপ সুন্দৰ হয় যিয়ে বিদ্যাদান কৰে যিয়ে গুৰু সেৱা কৰে তেওঁলোক বিদ্বান হয় যিয়ে সৰু ল'ৰা ছোৱালীক মৰম কৰে তেওঁলোকৰ সুসন্তান প্ৰাপ্তি হয় অৰ্জুনে প্ৰশ্ন কৰিছিল সেই কৃষ্ণ কাৰোবাৰ অৰ্থৰ প্ৰীতি আৰু কাৰোবাৰ মহিলাৰ প্ৰীতি বৰ বেছি হয় তাৰ কাৰণ কি অৰ্জুনৰ প্ৰশ্নৰ উত্তৰত কৈছিল ধন আৰু নাৰীৰ মোহ হৈছে মানুহৰ নাশৰ কাৰণ কিন্তু ঈশ্বৰৰ প্ৰতি মহৰ কোনো নাশ নাথাকে অৰ্জুনে কৈছিল সেই বাসুদেৱ মানুহে কেনেকৈ পৰিশ্ৰম নকৰাকৈ আকস্মিক ধন লাভ কৰে তাৰ বাবে তেওঁলোকে কি পুণ্য কৰে লগে লগে হাঁহি মাৰি কৃষ্ণই কৈছিল যিয়ে গোপনে দান কৰে তেওঁলোকৰ আকস্মিক ধন প্ৰাপ্তি হয় যিয়ে ঈশ্বৰৰ আৰাধনা কৰে যিয়ে লোকৰ সেৱা কৰিছে তেওঁলোক দীৰ্ঘায়ু হয় ৰোগমুক্ত থাকে ভগৱান শ্ৰীকৃষ্ণই আৰু কৈছিল হে অৰ্জুন যি ব্যক্তিয়ে গুৰুৰ পৰা বিদ্যা লাভ কৰি মুখ ঘূৰাই দিয়ে যিয়ে সদায় লোকক অপমান কৰে সেই ব্যক্তি বোবা অন্ধ হৈ যায় যি লোকে সদায় খঙক অশ্চয় দিয়ে তেওঁৰ তেজত ৰোগ হয় যিয়ে সদায় লেতেৰা আৰু অপৰিষ্কাৰ হৈ থাকে তেওঁলোক দৰিদ্ৰ হয় পৰকালত দৰিদ্ৰৰ গৃহত জনম লভে যি লোকে পৰস্তী বা পৰপুৰুষক নগ্ন দেখিলে সুদৃষ্টি দিয়ে তেওঁলোক অন্ধ হৈ যায় নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল আজি ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে কমেণ্টৰ যোগেদি জনাবলৈ নাপাহৰিব এনেকুৱা এনেকুৱা আকৌ গুৰুত্বপূৰ্ণ টপিক আপোনালোকৰ মাজলৈ অনাৰ প্ৰতিশ্ৰুতিৰে আজি আপোনালোকৰ পৰা মই বিদায় লৈছোঁ ধন্যবাদ নমস্কাৰ